পৰিয়েইটো তোমাৰ উপাৰ্জনৰ পথ হৈ আছে অইন লৰা ছোৱালীও বা তেনেকে যদি ছবি নিজৰ পেচা হিচাপে লবলৈ বিচাৰে তুমি ভাবা নে যে আপোনালোক সকলোকে আমাৰ অনুষ্ঠান সৃষ্টি লৈ আদৰণি জনাইছো আজি আমাৰ মাজত আছে বিশেষভাৱে সক্ষম এজন যুৱক হয় তেওঁ হাতৰ বৰশত নানান ধৰণৰ ধুনীয়া ধুনীয়া ছবি বোৰে প্ৰাণ প্ৰায় উঠে তেওঁ এজন চিত্ৰশিল্পী নাম ঋতু বৰুৱা গণপতিত মোৰ ঘৰত মা দেউতা দাদা দুজন

প্ৰতিভান চিত্ৰকলা নিকেতন তেওঁ স্কুলতে শিকিছিলোঁ তেওঁ মোৰ গুৰুৰ নাম হৈছে মুজিতা বেগম বাইদেউ তেওঁ স্কুলতে শিকা আৰু তেওঁ স্কুলতে শিকি মেলি মই তাতে ডিপ্ল'মা লৈ এতিয়া বৰ্তমান তেওঁ স্কুলতে শিক্ষকতা কৰি আছোঁ কিমানখিনি পঢ়িলা কাৰণ তুমি অকণ বিশেষভাৱে সক্ষম এজন যুৱকো কিবা চৰকাৰী চাকৰিৰ কাৰণে কেতিয়াও ভবা নাছিলে নেকি চৰকাৰী চাকৰি ভবা না ভাবিছিলোঁ তাৰমানে নিজেও মানে নিজেও কৰ্ম কৰি খাব লাগিব যেতিয়া সেইটো কাৰণে মই এপ্লাইও কৰি থাকোঁ বা এক্সামো দি থকা হয় মানে এটো পাই তুমি ইনকাম মোৰ মই এটো পতে ইনকাম কৰি আছো জলক মই টিচন লৰ পাছ নেল তাৰ পিছত ওয়াল পেইন্টিং কৰো তেনেকে দেখিছো তুমি বহুত স্কুল স্কুল বিলাক কৰিছো মই স্টুডেন্ট কৰিছো মানুহ ঘৰত কৰি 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 কৈছো যে উপযুক্ত মাননি তাৰ পিছত পোৱা যায় পোৱা যায় না স্মল জায়গা ডকুমেন্ট খেলি মেলি হয় আৰু হয় আৰু হয় বৰ্তমান কামটো ধুনিয়াকে গৈ আছে গৈ আছে বৰ্তমান তোমাৰ ধুনিয়া খৰচটো উলাই আছে উলাই অ মাহতে সুখীৰে তোমাক লৈ সুখীৰে বৰ্তমান সুখীৰে তোমাৰ মানে সাধাৰণ মানুহৰ তুলনাত তুমি তোমাৰ অকণমান পৃথক সেই কথাটোক লৈ কেতিয়াবা কিবা দুখ বা কিবা হতাশা আহে নেকি হতাশা দুখ আহে আহিলেও মই সেইবোৰ মানে ফিলটো নকওঁ ধৰি লওক কৰিও লাভ নাই কাৰণ মই ভাবিছোঁ যে হয়তো তোমাৰ তেনেকুৱা কাৰণে আজি বিতু বৰুৱা নেকি তুমি অঁ সেইটো হয় বাৰু মই সেইটো কাৰণে আজি মোৰ ইমান মানুহখিনিয়ে মৰম দিছে ধৰি লওক আশীৰ্বাদ দিছে তাৰ তেনেকৈ ওলাই আহিছোঁ মানে হেৰি হয় তোমাৰ তুমি সেইখন হাতেৰে কিন্তু তুমি তোমাৰ আজি সেইখন হাতেৰে চিনাকি হৈছে ন সেইটো হয় গতিকে বহুত ডাঙৰ কথা সেইটো আহ এনেকুৱা হোৱা কাৰণেহে তুমি হয়তো চাগে ভগৱানৰ ওচৰত কৃতজ্ঞ যে আজি জীতুৰুৱক ভগৱানে যেনেকে ধৰি লোৱা সৃষ্টি কৰিলে ভগৱানে আগবঢ়াইছে ভগৱানে নিছে নেকি তেনেকুৱা দুখ নাই দুখ থাকিলেও মই এইবোৰ এইবোৰ নহয় কিমান কিবা সংগ্ৰাম আছে নেকি যে এই পৰ্যায় পাবলে সংগ্ৰাম কৰি গৈ আছো এতিয়া কি হয় নাজানো আৰু মানুহৰ আশা আঘাত থাকিবই খেলি মেলি তাৰ পিছত তোমাৰ নিজৰ ৰাস্তাত নিজে গৈ আছো আৰু যি হয় গৈ নাজানো আৰু জানিবলগীয়া আছে শিকিবলগীয়াও আছে মোৰ গৈ আছো আৰু মানুহৰ পৰা কিবা সহায় পাই পোৱা নে হয় পাওঁ চাপৰ্টখিনি পাওঁ বাৰু দেই কামখিনি দেখি মানুহ চাপৰ্ট কৰে আৰু ইটো কণ্টেক্ট কৰে বাৰু বহুত তেনেকৈ কণ্টেক্টো পাইছে এইবছৰ এই যোৱা বছৰ আপোনাৰ গুণ উৎসৱত যিদিনা বালা প্ৰজেক্ট আহিছে আমি আমি টীম হিচাপে কাম কৰিছোঁ যে বিছখনৰ ওপৰত স্কুল আমি লৈছোঁ কাম কৰিছোঁ একেবাৰে আমাৰ town ৰ মাজত লৈছো বা গাওঁৰ জেগাত লৈছো গে group হিচাপে কাম কৰিছো wall painting হুম হুম আ এতিয়া তুমি ঠিকবা বুলি কলা যে personal tuition নহয় নহয় personal tuition নহয় মানুহ ঘৰ লবলৈ যাওঁ তে আৰু কল আৰ্ট আৰ্ট হুম হুম আ ঘৰত মানে আৰু মা দেতা আছে বুলি কলা না মা দেউতা আৰু দাদা দুটা আছে দেটা হতো আৰু কাহতৰ মানে সব দাদা হতৰ কাম বেলেক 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 এটো প্ৰাইভেট কৰি আছে তেনে সবে কৰে এ ধুনিয়াকে উপযুক্তভাৱে চলি আছে চলি আছে হয় আৰু কি কৰি ভাল পোৱা ছবিৰ লগত বাদেও ছবিৰ লগত জড়িত হৈ আছে এনে গান সান হমু এনে হুনিয়ে ভাল পাও এনেকে হয় এনে ছবিৰ লগত জড়িত বৰ্তমান তোমাৰ কিবা অসুবিধা হয় নেকি খোৱা বোৱা কিবা এনেকুৱা কিবা খোৱা বোৱা অসুবিধা না সব নিজে সব কৰিব পাৰা সব কৰিব পাৰা না মানে ধুনিয়া কি খাব খোৱা বোৱা কৰিব পাৰা খোৱা বোৱা সব কৰিব পাৰা সরকারি কিবা আসনি কিবা সুবিধা পাইছানি সকাই আসনি দুটো দি থাকে লগত

এতিয়া এতিয়া মানে কি এতিয়া দায়িত্ব বোৰ থাকিলে নাই এতিয়া অকমান মানুহটো বহিম থৈম কৰিব লগা হয় আৰু ঘৰ দায়িত্ব লৈছা অ ঘৰ দায়িত্ব থাকে নিজৰ থাকে কৈ গৈ আছো কি হয় নাগা আগলৈ গৈ আছো তাকে উৎপাদ উৎপত্তি আছিল আৰু আছিল এলপি স্কুলত আছিল আগতে গপ পৰ পঢ়িতে কৰি থাকে গপ স্কুল বুলি কোৱা লাগে এটা বেলেগ এটা আমি গপ বুলি কোৱা লাগে থাকি লাগে আছিল কলেজ যাই বলে কি আছিল কলেজত মই প্ৰথম মাই যদি পাৰাই ইলেকশন খেলি ইলেকশন খেলিবলৈ মন আছিল লগৰখিনি কলে খেলিছিলোঁ তেনে বিকুল ভূততে জয় হৈছোঁ বা আলোচনী বিভাগৰ সম্পাদক আছিলোঁ তাৰপিছত কলেজ লাইফটো ঠিকেই আছে তাৰ কলেজ লাইফৰ পিছত যেতিয়া আমাৰ কলেজ শেষ হৈছে মোৰ তাৰপিছত সংগ্ৰামটো বেছি যে মোৰ আগবাঢ়িছে আৰু তেনেকৈ মোৰ কলেজ লাইফলৈকে টিউশ্যন টিউশ্যন বোলাটো নাছিলে শিকা কম্প্লিট হ'লোঁ হাই ছেকেণ্ডেৰী লেভেলতে মই আৰ্টক ডিপ্ল'মা দিলোঁ ফাইন আৰ্টটো তাৰপিছত কলেজ শেষ হৈছে আৰু তাৰপিছত

ৱালৰ অৰ্ডাৰ থাকিলে ৱালত কোৱা হয় আমাৰ ধৰি লোৱা বহুতখিনি অভিভাৱকো আছে তুমি এনেকৈ কি ভাবা যে ছবি এটা ভাল হ'বলৈ হ'লে মানে ল'ৰা ছোৱালীখিনি আঁকিবলৈ কি বস্তুৰ ওপৰত বেছিকৈ গুৰুত্ব দিব লাগে ল'ৰা ছোৱালীৰ ওপৰত মানে বেছিকটো জনা দৰকাৰ আজিকালি ল'ৰা ছোৱালী কি হৈছে প্ৰতিযোগিতামূলক হৈছে মই এতিয়া মই এতিয়া চিত্ৰাখন প্ৰতিযোগিতা বিশেষকৈ মই বিচাৰ কিতাপে মোক নিমন্ত্ৰণ জনায় মই যাওঁ বহুত জেগাত মই বিচাৰ কৰিছোঁ বা শিৱসাগৰ টাউনৰ মাজত চুকে কাৰণে অঁ দেখিছো কম্পিটিশ্যন যিকোনো হৈছে কি হয় কি চেপৰ পৰা কোনটো বনিব পাৰি সেইবোৰ শিকি যাব লাগে সিহঁতি প্ৰতিযোগিতামূলক অভিভাৱক পুৰস্কাৰ লাগে সেইবোৰ নিচিনা মই যেতিয়া শিকিছিলো মাহঁতৰ চিন্তাধাৰা লৈ যায় মোৰ মানে ভয়টো ভাঙিব লাগে কোৱা নোপোৱা ডাঙৰ কথা নহয় প্ৰাইচটো লৈটো নেকি কোৱা নোপোৱা অভিজ্ঞতা হব ভয়টো ভাং খাব সেইটো আজিকালি উদগনি পালে নাপালে ইমান বহুত মানে পাইছো মানে অভিজ্ঞতা হৈছে নেকি <laughs> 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 মনলৈ মোৰ অহা নাই স্কুল যাবই লাগিব যেতিয়া প্ৰথমতে লিখিব পৰা নাছিলো ঘৰতে বহুত লিখি লিখি গ'লো স্কুল ফুকন আছিলে বাইদেউহেতি বহুত মৰম কৰিছিলে বৰ্তমানো দেখিছো বাৰু চাই তাৰপিছত ফ্ৰেণ্ডশ্বিপটো হ'ল আমাৰ লাহে লাহে তাৰপিছত আৰ্ট শিকিব স্কুলৰ প্ৰথম যেতিয়া শিৱসাগৰ ডিষ্ট্ৰিক্টৰ পৰা চিলেক্ট হয় গুৱাহাটীলৈ শিশু দিৱসো উপলক্ষে হয় তেতিয়া মই চিলেক্ট হৈছোঁ আমাৰ শিৱসাগৰ ডিষ্ট্ৰিকত আৰু হৈছে বেলেগ বেলেগ স্কুলো হৈছে আমাৰ অন্য ক্ষেত্ৰত মই হৈছোঁ ধৰি লওক বাইদেউটি বহুত মৰম দিছে আমাৰ যেনে তেনেকৈ পাই এল পি স্কুলৰ পৰাই আগবাঢ়িছোঁ আৰু ধৰি লওক ঘৰৰ পৰাই হওক বা কাৰোবাৰ বিশেষ অনুপ্ৰেৰণা অনুপ্ৰেৰণা ক্ষেত্ৰত মই এনেকৈ আগবাঢ়ি গৈ আছো নাই এতিয়া ধৰি লওক

এই ধৰক আমি ডি জে বুলি কাৰণে থাকে হয়তো সাতটা আঠটা দহটা এনেকে থাকে তেনেকে এপ্লাই কৰিছো একজামো দিছো আৰু একজাম দিবলৈ আকৌ পঢ়িবও লাগে চব ফালে চব ফালে মিলাব পৰা নাই কচিং চচিং ল'লে আৰু ভাল আছিলে চব ফালে মিলাব লাগে সেইফালেও দিগদাৰ হয়

তে কিছুমান এনেকুৱা মানুহ থাকে চিনাকি ধৰি লওক আপোনাৰ মোৰ এনেকুৱা চিনাকি কিছুমান মানুহ ধৰি লওক ছবিটো দি দিয়ে ছবিটো কিমান ইটো মই ইমান বোলে ছবিটোৰ ওপৰত ডিপেণ্ড কৰি মই লওঁ কিছুমান এনেকুৱা ছবি থাকে ৱালখন ডাঙৰ হয় ছবিটো বা চিম্পুল দুটা তিনিটা কালাৰহে ইউজ হয় ধৰি লওক তেতিয়া এইটো কমাই লওঁ আৰু গভৰ্মেণ্ট প্ৰজেক্টতে হ'লে হ'লে তেতিয়া স্কুৱাৰ ফিটত লওঁ গভৰ্মেণ্ট প্ৰজেক্টবিলাকত তাৰমানে আমাৰ ভিডিঅ' চাই হয়তো তোমাক কোনোবাই যোগাযোগ কৰিবও পাৰে যে ভাল পোৱা আছে নেকি এতিয়ালৈকে

যদি তুমি আৰু ধৰি লোৱা সেইটো তোমাৰ বেছি ভাল হ'ব স্কুল এখন মোৰ নিজৰ বিবেকে লাগে আৰু চবেই তোমাক বিচাৰেও চবেই বিচাৰিছে চবেই কৈয়ে আছে মোক দুই তিনি বছৰ ধৰি কৈ আছে মই বহুত কথা পটককে খুলি ল'লে ডাঙৰ শিকিছো হয় কাৰণ এবাৰহে সহায় পাবা মই তোমাক এবাৰ কৈছিলোঁ যে প্ৰথমতে যে আমাৰ বহুতো অজুহাত থাকে আমুকটো নাই কাৰণে আমি এইখন কৰিব পৰা নাই তুমি সেই ক্ষেত্ৰত কি ভাবা যে মানুহৰ ধৰি লোৱা টকা পইচাই হওক বা শাৰীৰিক কিবা অসুস্থতাই হওক সেইখিনি কামত কিবা বাধা আহিব পাৰে নেকি কামত বাধা নহয় মনটো মেইন আৰু মেইন মানুহৰ মনটো মেইন আৰু মনটো ষ্ট্ৰং হ'লে আপুনি চব কৰিব পাৰিব মই আমুকটো কৰিব নোৱাৰোঁ মইতো কৰিলে আম নাই নহয় চেষ্টা কৰা অঁ সেইটোৱে কথা মনটো মেইন আৰু

ভাবিবই নোৱাৰি তাই যোনটো আম আঁকিছে মই চাইছো ভৰিয়ে পেঞ্চিল পাত লৈ যাব দেখি আছৰিত আছে বহুত আছে তেনেকে অসমৰ চুকে কাৰণে বহুত আছে কাম ভাল ভাল চবে কৰি আছে নোৱাৰে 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 চবেই এতিয়া কৰ্ম আজিও হৈছে মই যেনেকে হৈছো কিছুমান জেগাত কৰ্ম আজিও হৈছে কিছুমান লৰা দেখিছো কিছুমান ছোৱালীও দেখিছো ভাল চকুৰে নেদেখে কিন্তু ধান বাচিছে চাউলৰ পৰা সেইটো মানুহেতো এইটো ভগৱানৰ সৃষ্টি আৰু ধৰি লওক ভগৱানৰ সৃষ্টি ভগৱানে শক্তি পঠিয়াই দিয়ক মনৰ কথাখিনি কব পাৰিছিলো আৰু মই অসমবাসীক কৈছো যাতে মোক কেনেকে মৰম আশীৰ্বাদ দিব যাতে

ছবি এটা পকে বুজি নাপালে ছবি এটাও বিচাৰি পোৱা যিকোনো পোৱা যায় ভাল কামত ব্যৱহাৰ কৰিব লাগিব ন পঢ়াই আজিকালি স্কুলত পঢ়া বহুত পেচা দিছে চি বি চি বা বহুত পঢ়া তাৰ মাজতে আৰু প্ৰতিযোগিতামূলক হব নালাগে মই অভিভাৱক সেইটোৱে কওঁ প্ৰতিযোগিতামূলক হব নালাগে লাই যি সৃষ্টি হব লাগে মনৰ পৰিকল্পনা হব লাগে মনে কি ভাবিছে সৰুতে কি ভাবি আছে আম বেলুন এগাৰ শুইলেও এটা আম যেনিক আঁকিলেও এটা সৃষ্টি

হাই ছেকেণ্ডেৰী যে লোৱা আৰু নিজৰ মোৰ নিজৰ পইচা দি লৈছোঁ হাই ছেকেণ্ডেৰী এটা মোবাইল লৈছোঁ তাৰপিছত আকৌ কলেজ লাইফ শেষ হৈছে এই বেছি দুবছৰ হৈছে এটা লৈছোঁ নিজৰ ইনকমে দিয়ে

মই ছ'চিয়েল মিডিয়াৰ যোগেদিও পাব মই মোৰ একাউণ্ট চাওঁ ভিটিউ ব বুলি আছে চাৰ্চ কৰিলেই আপোনালোক নহ'লে ইনষ্টাগ্ৰামত পাব বিট বুলিয়ে চাৰ্চ কৰিলে তাত মই যোগাযোগ কৰিলে পাব নম্বৰটো